অসমৰ চাহ মজদুৰসকলৰ দৈনিক যিটো মজুৰি তাক 1 অক্টোবৰৰ পৰা কাৰ্যকৰী হোৱাকৈ বৃদ্ধি কৰিবৰ বাবে সিদ্ধান্ত লৈছে। ব্ৰহ্মপুত্ৰ উপত্যকাৰ চাহ বাগানৰ শ্ৰমিকে বৰ্তমান পাই থকা 232 টকাৰ পৰিৱৰ্তে 250 টকাৰ দৈনিক মজুৰি লাভ কৰিব। বৰাকভেলীৰ চাহ বাগিচাৰ মজদুৰসকলে 210 টকাৰ পৰিৱৰ্তে 228 টকা লাভ কৰিব। চাহ বাগিচাত পূজাৰ আগতে বোনাছ দিয়া হয়। ইতিমধ্যে বাগিচাসমূহক আমি 20% বোনাছ দিবৰ কাৰণে নিৰ্দেশ দিছোঁ, যোনে যেনেকৈ পাৰে। ATCৰ বাগানবিলাক আমিও যদিও লীজত দিছোঁ, তথাপিতো এই বছৰ ATC বাগানৰ পূজাৰ বোনাছ ৰাজ্য চৰকাৰে 20% হিচাপত দিবৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। চাহ জনগোষ্ঠীৰ লোকসকলক আৰু আদিবাসী লোকসকলক আমি 3% চৰকাৰী চাকৰিত সংৰক্ষণ দিয়াৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ই নন ক্ৰিমি লেয়াৰ হ'ব লাগিব, অৰ্থাৎ MLA মন্ত্ৰী ল'ৰা ছোৱালীয়ে ইয়াৰ সুবিধা নাপাব। ইট হেজ টু বি অনলি ফৰ নন ক্ৰিমি লেয়াৰ। অহা 7 তাৰিখে যিটো আৰক্ষীৰ এডভাৰটাইজমেণ্ট ওলাব তাত এই 3% উপলব্ধ হ'ব। বজালী জিলা পোনপ্ৰথমে বৰ্তমানৰ বজালী বিধানসভা সমষ্টিক লৈ গঠিত হ'ব। পৰৱৰ্তী সময়ত কেবিনেট চাব কমিটিৰ পৰামৰ্শ অনুসৰি ভৱানীপুৰ সৰভোগ সমষ্টি বৰপেটাত অন্তৰ্ভুক্ত হ'বনে বজালীত অন্তৰ্ভুক্ত হ'ব সেই বিষয়ে পৰৱৰ্তী সময়ত সিদ্ধান্ত লোৱা হ'ব। কিন্তু বৰ্তমান বজালী বিধানসভা সমষ্টিক লৈ আমি বজালী জিলা গঠন কৰাৰ সিদ্ধান্ত লৈছোঁ আৰু অহা 11 অক্টোবৰৰ পৰা এই জিলাখনে জিলালৈ পৰিৱৰ্তন হ'ব। এইবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে 60 নম্বৰত ছোৱালীয়ে পাছ কৰিবলৈ সক্ষম হৈছিল তেওঁলোকে 1খনকৈ স্কুটি লাভ কৰিব আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাতে যিসকলে 75% ল'ৰাই নম্বৰ পাইছিলে তেওঁলোকেও 1খন স্কুটি লাভ কৰিব। এই স্কুটি নৱেম্বৰ মাহৰ শেষৰ ফালে আৰু ডিচেম্বৰ মাহত বিতৰণ কৰা হ'ব। নিবিদা অনুসৰি হিৰ' কোম্পানীৰ স্কুটি আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই বছৰ লাভ কৰিব। আমাৰ পৌৰসভা নিকায়সমূহত কাম কৰা চাফাই কৰ্মচাৰীসকলক আমি ডেথ আৰু এক্সিডেণ্ট ইঞ্চুৰেঞ্চ ক্লেইম আমি তেওঁলোকক দিবৰ কাৰণে সিদ্ধান্ত কৰিছোঁ। সেই অনুসৰি তেওঁলোকৰ ডেথ হ'লে, মৃত্যু হ'লে 2 লাখ টকাৰ বীমা আৰু এক্সিডেণ্ট আদি হ'লে 2 লাখ টকাৰ বীমা তেওঁলোকে লাভ কৰিব পাৰিব আৰু এই বীমাৰ সমস্ত প্ৰিমিয়াম 2টা বছৰত ৰাজ্য চৰকাৰে বহন কৰিব। কৰিব লাগে অনাশৈক্ষিক কাৰ্যসূচী, নকৰিলে কেনেকৈ হ'ব? ল'ৰা ছোৱালী বোৰ হৈ নাযাব জানো? যদি অমৃত বৃক্ষ আন্দোলন, খেল মহাসংগ্ৰাম, কালচাৰেল মহাসংগ্ৰাম নহয়, ল'ৰা ছোৱালীবোৰ দেখোন মেচিন হৈ যাব। গতিকে চৰকাৰী স্কুলত মই শিক্ষামন্ত্ৰীক আহ্বান জনাম যে গঠনমূলক অনাশৈক্ষিক পাঠ্যক্ৰম তেওঁ যাতে আৰু সংযোজন কৰে।